পাইছোঁ এই ৰাস্তাটো আমি অহা যোৱা কৰি দিগদাৰ পাওঁ। গাড়ীখনৰ কাৰণে এই চাইডৰ তলে গাঁত গোট গোটা গতি এইবিলাক ধেৰ আছে, থকাৰ কাৰণে আমি যাবও নোৱাৰোঁ কৰিবও নোৱাৰোঁ। লাহে লাহে চাইডত আহোঁ আৰু, আহি পেলাই বজাৰ চা কৰি নিওঁ। চৰকাৰক কৈছোঁ যে আমাৰ ৰাস্তাটো ভাল কৰি দিব লাগে আৰু সদ্যাখনে মই এখন ভাল গাড়ী এখন দিব লাগে। উত্তৰ পৰিষদ শোণিতপুৰ জিলা সমিতি আৰু বৃহগুৰি আঞ্চলিক সমিতিৰ উদ্যোগত আজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ আজি অৱৰোধ কাৰ্যসূচীক আমি ৰূপায়ণ কৰিছোঁ। এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা কৈ বিচাৰিছোঁ, আপুনি উন্নয়নৰ চমক কিহৰ দেখাইছে, এয়া উন্নয়নৰ চমক আপুনি আহি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত চাই যাওক। আপোনাক মই চেলেঞ্জ কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি বাইক ৰেলীলে এদিন 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আপুনি বাইক ৰেলী কৰি দেখুৱাওক। আপুনি বিলাসী জীৱন কটাই লাভ নাই, আপুনি বিলাসী জীৱন কটাই বিলাসী হেলিকপ্টাৰত আপুনি ঘূৰি সভা সমিতি কৰি লাভ নাই। আমি অনাগত দিনত আপুনি যদি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ যদি মেৰামতি অতি শীঘ্ৰে কৰি নিদিয়ে, ইয়াতকৈ আমি জংগী আন্দোলনৰ আমি কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আমি বাধ্য হ'ম। আমি সেই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অতি শীঘ্ৰে এই 15 নং ৰাষ্ট্ৰীয় ঘাইপথ আমি মেৰামতি কৰিবলৈ আমি আহ্বান জনাইছোঁ। 1 লাখ নিবনুৱাক নিযুক্তি দি আপোনালোকে 1 লাখ নিবনুৱাক এই ৰাস্তাত মৰাৰ ষড়যন্ত্ৰ আপোনালোকে কৰিছে বুলি আমি ভাবিছোঁ। আজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথটো আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি অৱৰোধ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি এইকাৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, 15 নং ৰাষ্ট্ৰীয় ঘাইপথটো ঘাইপথ হৈ থকা নাই, পথ হৈ থকা নাই, ই এক মৰণ ফাণ্ডলৈ পৰিণত হৈছে। ইয়াত বৃহৎ পুখুৰী সদৃশ বৃহৎ বৃহৎ আকাৰৰ গাঁতৰ সৃষ্টি হৈছে, ইয়াত বিভিন্ন ধৰণৰ মানুহৰ ইঞ্চিডেণ্ট হৈছে, মানুহৰ মৃত্যুমুখত পৰিছে, মানুহৰ হাত ভৰি ভাগিছে। আমি ইয়াৰ আগতে শোণিতপুৰ জিলা প্ৰশাসনক আমি বিভিন্ন ধৰণৰ আবেদন কৰিছিলোঁ, আমি তেখেতক লগ কৰি আমি ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিকৰণৰ বাবে আমি দাবী উত্থাপন কৰিছিলোঁ। তেখেতক শোণিতপুৰ জিলা প্ৰশাসনৰ কোনো ধৰণৰ সদিচ্ছা নোহোৱাৰ বাবে আজি আমি এই প্ৰখৰ ৰ'দত আমি বিহংগুৰিৰ মাজমজিয়া দৈনিক বজাৰত আমি পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰি এই পথটিৰ মেৰামতি দাবী জনাই আমি আজি পথ অৱৰোধ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আমি আজি এই প্ৰতিবাদী স্থলীৰ পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি চেলেঞ্জ কৰিব বিচাৰিছোঁ। তেখেতৰ যদি সাহস আছে ওৰাঙৰ পৰা বাইহেটা চাৰিআলিৰ পৰা মিছন চাৰিআলিলৈ চাৰিচকীয়া বা ছচকীয়া বাহনত আহি তেখেতে গম পাব, আহিলেহে গম পাব যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ বৰ্তমানৰ কি অৱস্থা। বৰ্তমান টেক্সটো কিন্তু চৰকাৰে ঠিকেই লয়, কিন্তু কাম কাজ বা পথ মেৰামতিৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে অনীহা প্ৰকাশ কৰে। ইয়াৰ আগতে তেখেতসকলে অসম চৰকাৰে মাত্ৰ এটাই কাম কৰিছে, সেইটোৱে হৈছে হিতাধিকাৰী সৃষ্টি কৰিছে, বেনিফিচিয়াৰী সৃষ্টি কৰিছে, আৰু তেখেতসকলে অসম চৰকাৰৰ টকা অপচয় কৰিছে। তাৰ বাহিৰে তেওঁলোকে যিখিনি ইম্পৰ লাগতিয়াল কাম, এই লাগতিয়াল কাম 15 ৰাষ্ট্ৰীয় ঘাইপথত মেৰামতি কৰা আদি কৰি যিবোৰ আন্তঃগাঁথনি, সেই আন্তঃগাঁথনিবিলাকৰ কামত কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। আমি আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক খুব কম দিনৰ ভিতৰত 15 নং ৰাষ্ট্ৰীয় ঘাইপথটো মিছন চাৰিআলিৰ পৰা বাইহেটা চাৰিআলিলৈকে 15 নং ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতি কৰি ৰাইজৰ বাবে সুচল ব্যৱস্থা কৰিবৰ বাবে আমি দাবী উত্থাপন কৰিছোঁ।